নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে এলেক্স মইনা চেনেললৈ স্বাগতম জনাইছোঁ। আপোনালোক সকলোৰে বাবে এটি খুব সুন্দৰ ভিডিঅ'লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তেন্তে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। মনৰে প্ৰিয়া মোৰ নাথাকা